জীৱনত এজন সহযাত্ৰী লাগে। কথা সূৰ্য গগৈ, পাঠ অপূৰ্বজ্যোতি গগৈ। জীৱনত এজন সহযাত্ৰী লাগে। যেতিয়া জীৱনৰ ভাল বেয়া সময়বোৰ মনটোৱে ভগাই ল'ব বিচাৰে, একেবাৰে বিশ্বাসেৰে কাষৰজনৰ সৈতে বিনিময় কৰিব বিচাৰে জীৱনৰ কিছু কথা, হয়তো তেতিয়াই প্ৰয়োজন হয় এজন সহযাত্ৰীৰ। দীঘলীয়া বাট এটাৰে আহি ভাগৰুৱা মনটোৱে অকণমান সময় জিৰণি ল'লে যেন কোনোবাই আহি আগবঢ়াই দিয়ক একাপ চাহ। এখন আশ্বাসৰ হাতে কাষত বহি মুঠি মাৰি ধৰি যেন কওক, তোমাৰ খোজবোৰ কেতিয়াও ৰৈ যাবলৈ নিদিবা। স্পৰ্শত মানুহ জি উঠে নতুনকৈ। সন্ধিয়া ষ্ট্ৰীট লাইটৰ পোহৰত নহ'লেও জোনাকৰ সৈতে একেলগে খোজ কাঢ়িব পৰাকৈ, ব্ৰেণ্ডেড উপহাৰ নহ'লেও সময় অলপ নিজৰ বুলি যাচি দিব পৰাকৈ, ব্যস্ততাৰ মাজতে এষাৰ মাতে হৃদয় সাত পেলাব পৰাকৈ, আৰু জীৱনৰ লং জাৰ্ণিত সুখ দুখৰ ছাঁ হ'ব পৰাকৈ প্ৰয়োজন এজন সহযাত্ৰীৰ। তেওঁৰ জীৱন অসাধাৰণ হ'ব নালাগে, তেওঁ ব্যতিক্ৰমী হ'ব নালাগে, তেওঁ নালাগে খুব বিলাসিতাৰে জীৱন জীয়াব, কোনো বিশেষ প্ৰতিভাৰ গৰাকী নহ'লেও হ'ব। তেওঁ অলপ সহজ সৰল হওক, অলপ অভিমানী, অকণমান মৰমীয়াল, অকণমান উদাৰ আৰু অলপ স্বাভিমানী। সাধাৰণ জীৱন এটাক আঁকোৱালি ল'ব পৰাকৈ সৃষ্টি হওক তেওঁ। উচ্চাকাংক্ষী হ'লেও শিপা খামুচিব পৰাকৈ হওক সাহসী। নকলেও বুজি উঠকচোন তেওঁ মনৰ কথাবোৰ, অপ্ৰকাশিত বেদনাবোৰ। মোৰ ভুলবোৰক আঙুলিয়াই আঘাত কৰাতকৈ দেখুৱাই দিয়ক শুদ্ধ পথবোৰ। অভাৱে জুৰুলা কৰিলে এৰি যোৱাৰ সলনি ৰৈ যাওক প্ৰেৰণা হৈ। নিসংগতাত উচুপা হৃদয়খনক আৰোগ্য কৰক অকণমান সংগ দি। আচলতে আপুনি কেনেধৰণৰ গুণৰ অধিকাৰী সংগী বিচাৰে বুলি সুধিলে উত্তৰ দিয়া সহজ নহয়। এনেকুৱাও নহয় যে সেই গুণ নাথাকিলে আমি তেওঁক ভাল পাব নোৱাৰিম। জীৱনৰ চাৰিওকাষে বহুত মানুহ, কিন্তু আপোন কৰি ল'ব পৰাকৈ আমি মাত্ৰ এজন সহযাত্ৰী বিচাৰোঁ। জীৱনত সকলোকে নিৰ্বাচন কৰা নহয়, সকলোকে বিশেষ কৰি ল'ব পৰাও নাযায়। যাক বিশেষ বুলি ভবা হয়, আনৰ সৈতে হাজাৰটা কথাৰ বিনিময় কৰাৰ পাছতো কিন্তু শেষ কথাষাৰ কেৱল তেওঁৰ নামতহে ৰৈ যায়। পুৰত খোজবোৰ কপা কপা দুভৰি যন্ত্ৰণা হোৱালৈ তেওঁ হওক মোৰ জীৱনৰ সহযাত্ৰী।